राम मंदिर प्राण प्रतिष्ठा लो समग्र देश भक्ति भाव बोर गई राममय देशों भिन्न प्रान देखने पा गई से राम भक्त विविध छवि तार मजते अयोध्या पालेक एगी व्यतिक्रमी राम भक्त अब सौंप दिया इस जीवन को भक्तगढ़ तर सम्पूर्ण गाते निगाजीक आंकी लैसे 6 लाख राम नाम एगी राम भक्त पाले विशेष दिन अंशग्रहण निमंत्रण क्या नाम है बाबा आपका मैं तो राम कितने राम हैं आपके साथ वो बहुत थे पहले 6 लाख थे हम लोग अब थोड़ा धीमिल पर गया कम हो गया है मतलब जब आपने गुदवाया था तो 6 लाख है 6 लाख 6 लाख 6 लाख राम नाम होकर रजिस्ट्रेशन हुआ है हमारा कब कितने कितने साल पहले आपने गुदवाया और कब शुरुआत की इसकी अब ये राम नाम 1885 में राम नाम लिखाया है हम लोग 1885 में हमारा पूर्वज ने वो एक भक्त ने जाकर के राम नाम लिखा और उसके बाद उस पूरा समाज ये भजन कीर्तन होते रहता था शुरू कर दिया सब राम भक्ति गदगद हो थका भक्तक एतिया जे हिते उठिबा नाय तारे उदाहरण मनीष चौहान और रंजन प्रकाश नामर ए दुई भक्त दुनिया चले ना श्री राम के बिना राम जी चले ना हनुमान के बिना দুয়োগৰাকীয়ে প্ৰচণ্ড শীতকো নেওচি উত্তৰ প্ৰদেশৰ দেৱৰীয়া আৰু বিহাৰৰ মুজফৰনগৰৰ পৰা চাইকেল চলাই ৰাওনা হৈছে অযোধ্যা অভিমুখে না হনুমান কে বিনা দুনিয়া চলে না শ্ৰীৰাম কে বিনা ৰামজী যাত্ৰা পথত ঠায়ে ঠায়ে আদৰণি জনোৱা হৈছে এই দুই ৰাম ভক্ত ৰঘুপতি ৰাঘৱ ৰাজা ৰাম ইফালে মুজফৰপুৰৰ মৃৎশিল্পী জয়প্ৰকাশ ব্যস্ত ৰামচাৰকৰ মূৰ্তি নিৰ্মাণত সীতাৰাম জয় সীতাৰাম ভজ প্যাৰে মন সীতাৰাম কাষত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মূৰ্তি ৰাখি নিৰন্তৰভাৱে শিল্পীগৰাকীয়ে সাজি কৈছে ইটোৰ পাছত সিটো মূৰ্তি মৃৎশিল্পী জয়প্ৰকাশৰ মতে প্ৰধানমন্ত্ৰী তেওঁৰ প্ৰেৰণা সেয়ে প্ৰধানমন্ত্ৰীৰ মূৰ্তি কাষত ৰাখি তেওঁ অবিৰতভাৱে কৰি গৈছে নিজৰ কাম প্ৰেৰণা লৈ ৰহে ইনসে জি ইনিছে প্ৰেৰণা মিলকে তো কাম হ'ব উনি আমি বনবাই আপ ইয়া বনা ৰহে জি জি পিএম মোদী সে প্ৰেৰণা লৈ ৰহে সহি বাত কিয়া লাগ ৰহা হে ইয়া জো হুৱা হে ৰাম মন্দিৰ বনকৰ তৈয়াৰ হৈ গিয়া হে কিতনে দিন সে ইন্তজাৰ কৰি লো बहुत अच्छी चीज हुई है ये जो राम अयोध्या मंदिर हुआ है बहुत अच्छा काम हुआ है ये जो किए हैं बहुत अच्छा किया बहुत ज्यादा है रामर आगमनक लय भक्ति भावत विलीन हल भागलपुर निवासी दुई कन्मानी जमज भातृ পৰিয়ালটোৰ প্ৰতিগৰাকী লোকে উৎসুক হৈ আছে 22 জানুৱাৰীৰ বাবে জমজ ভাতৃ ৰাম আৰু শ্যামে কৰিছে ভজনৰ প্ৰস্তুতি একেই ছবি দেখিবলৈ পোৱা গৈছে ঝাৰখণ্ডৰ গিৰিগড় জিলাতো কণমানী 9 বছৰীয়া গায়িকা স্নেহলে ৰামৰ নামত উচৰ্গা কৰি গোৱা ভজনে পাইছে ব্যাপক সঁহাৰি কণমানীজনীয়ে নিউজ 18কো শুনালে তেওঁৰ সুৱতী কণ্ঠৰে ভজন দেশৰ লগতে বিশ্বৰ ভিন্ন প্ৰান্তৰ পৰা ৰামলালাৰ বাবে আহিছে বিধে বিধে উপহাৰ উপহাৰ আহিল নিজামৰ দেশ হায়দৰাবাদৰ পৰা প্ৰাণ প্ৰতিষ্ঠা উৎসৱৰ বাবে হায়দৰাবাদৰ পৰা অযোধ্যালৈ প্ৰসাদৰ বাবে পঠিওৱা হ'ল 1265 কিলোগ্ৰাম লাডু 7 আগৰ 13 নদীৰ সিপাৰে ব্ৰিটেইনৰ সংসদতো গুঞ্জৰিত হ'ল ৰাম নামৰ ধ্বনি
শংখনাদেরে শংখনত আরম্ভ হওয়ার রামর ভজনত সুৰ মিলালে সকলোৱে। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইষ্ট।